দুটা সংবাদলে স্বাগতম স্টুডিওত মই পাপৰি মহানগৰীত আইআইটি গুৱাহাটী তেলেংগানাৰ ছাত্ৰী ৰহস্যজনক মৃত্যু পিছতো পৰিয়ালে গোচৰ ৰুজু নকৰিলে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি আৰক্ষীয়ে তদন্ত কৰিছে অত্যাধিক নিচাজাতীয় দ্ৰব্য সেৱনৰ ফলত মৃত্যু হয় হোটেলত এগৰাকী ছাত্ৰীৰ মৃত্যু আৰু তিনি ছাত্ৰ ছাত্ৰী উপস্থিত নথকাৰ পিছতো নীৰৱ আইআইটি কৰ্তৃপক্ষ ঘটনাৰ 40 ঘণ্টাৰ পিছতে আইআইটি কৰ্তৃপক্ষৰ বিবৃতিত দুখ প্ৰকাশ ৰহস্যজনকভাৱে পলমকৈ কৰিলে মৰণোত্তৰ পৰীক্ষা হোটেলত মুমূৰ্ষ অৱস্থাত উদ্ধাৰ হৈছিল ছাত্ৰীগৰাকী বন্ধুৰ সৈতে ছাত্ৰীগৰাকী কৰিছিল 31st পাৰ্টি ছাত্ৰীগৰাকীৰ লগত আছিল তেলেংগানাৰ দুই ছাত্ৰ হোটেলৰ বাথৰুমত অচেতন অৱস্থাত উদ্ধাৰ হৈছিল ছাত্ৰীগৰাকী জিএমচিএইচ ঘটনাৰ পিছতে ছাত্ৰীগৰাকী মৃত ঘোষণা কৰে চিকিৎসকে অত্যাধিক নিচাজাতীয় দ্ৰব্য সেৱনৰ ফলত মৃত্যু সন্দেহে আই আই টি গুৱাহাটীৰ ছাত্ৰীগৰাকী ঘটনা সন্দৰ্ভত পল্টন বজাৰ আৰক্ষীৰ তদন্ত আৰম্ভ 1 জানুৱাৰীতে মৃত্যু হোৱা ছাত্ৰীগৰাকীৰ ঘটনা লুকুৱাই ৰাখিছিল পল্টন বজাৰ আৰক্ষী আৰক্ষীৰ ভূমিকাক লৈও সন্দেহ ৰাইজৰ ঘটনা সন্দৰ্ভত আই আই টি গুৱাহাটীৰ দুই ছাত্ৰ আৰু এগৰাকী ছাত্ৰী সুধা পূজা মাছ নিশা 1:35 হোটেললৈ আহিছিল ছাত্ৰ ছাত্ৰী অনলাইন যোগে বুক কৰিছিল চিটি পেলেচৰ দুটা কোঠা চাৰিওগৰাকী ছাত্ৰ ছাত্ৰীৰ ঘৰ হৈছে তেলেংগানাত টকিঅ' হানেডা বিমানবন্দৰৰ ৰানৱেটো ঘটনা জাপান এয়াৰলাইন্সৰ বিমান জে L516 এয়াৰবাছ A350 কোষ্টগাৰ্ডৰ এখন এয়াৰক্ৰাফ্টৰ সংঘৰ্ষ অৱতৰণৰ সময়ত তিনিওখন বিমানৰ মাজত সংঘৰ্ষৰ সৃষ্টি হয় ইফালে উদ্ধাৰ অভিযান চলি থকাৰ সময়তে হঠাৎ বিমানখনত জুই সূত্ৰপাত ঘটে হকাইডোৰ পৰা বিমান জে L516ত আহিছিল 300 যাত্ৰী জ্বলি থকা বিমানখনক জীৱন্ত উদ্ধাৰ কৰা হয় 367গৰাকী যাত্ৰী প্ৰথমতে প্ৰাণ ৰক্ষা পৰে বিমানত থকা যাত্ৰীসকলৰ 31 ডিচেম্বৰ নিশাৰ ৰাজধানী মহানগৰীত গুলীচালনাৰ ঘটনা সন্দৰ্ভত দুজনক আটক কৰিছে হাতীগাঁও আৰক্ষীয়ে এখন স্কৰ্পিঅ'ৰ পৰা নিশা চলাইছিল গুলীচালনা এক দুৰ্ঘটনাত এখন ডাম্পাৰৰ সৈতে স্কৰ্পিঅ'ৰ সংঘৰ্ষ হৈছিল এই ঘটনাৰ পিছতে স্কৰ্পিঅ' বাহনখনৰ পৰা গুলীচালনা কৰিছিল দুৰ্বৃত্তই 31 ডিচেম্বৰ নিশা হাতীগাঁও থানাৰ সন্মুখতে সংঘটিত হৈছিল ঘটনা ঘটনা সন্দৰ্ভত হাতীগাঁও হাউচিঙৰ পৰা দুজন যুৱকক আটক কৰি সোধা পোছা কৰে আৰক্ষীয়ে মণিপুৰৰ মৰেত প্ৰচণ্ড গুলীচালনাৰ ঘটনা সংঘটিত হৈ শেহতীয়াকৈ হোৱা গুলীচালনাত 7জন নিৰাপত্তাৰক্ষী 4জন কমাণ্ডো 3জন বি এছ এফ জোৱান আহত হৈছে আহতসকলক ইম্ফলৰ ৰিমছত ভৰ্তি কৰোৱা হৈছে মৰেত আৰক্ষী আৰু সন্দেহজনক উগ্ৰপন্থীৰ মাজত অব্যাহত গুলীচালনা দুদিনৰ পূৰ্বে গুলীচালনাত নিহত হৈছিল এজন নিৰাপত্তাৰক্ষী প্ৰচণ্ড সংঘাতৰ পিছত মণিপুৰৰ পৰিস্থিতি জটিল হৈ পৰিছে এতিয়া উত্তপ্ত পৰিস্থিতি বিৰাজ কৰিছে নৱবৰ্ষৰ প্ৰথম দিনা হত্যাকাণ্ডক লৈ জ্বলিছে মণিপুৰৰ লীলং মণিপুৰ লীলঙত তিনি নিৰীহ গুলীয়া হত্যা সন্দেহজনক উগ্ৰপন্থীৰ কেইবাখনো বাহনত অগ্নিসংযোগ উত্তেজিত জনতাৰ ইম্ফল আৰু কাষৰীয়া অঞ্চলত ফাইন ধৰা যায় মণিপুৰ লীলঙত তিনি নিৰীহ গুলীয়া হত্যা সন্দেহজনক উগ্ৰপন্থী তিনি নিৰীহৰ ওপৰত ধাৰাসাৰ গুলীবৰ্ষণ উগ্ৰপন্থী ঘটনাৰ পিছতে পুনৰ জ্বলিছে মণিপুৰ হত্যাকাণ্ডৰ পিছতে ৰাজপথলৈ ওলাই আহি কেইবাখনো বাহনত অগ্নিসংযোগ কৰে উত্তেজিত জনতাই ইফালে ইম্ফল আৰু কাষৰীয়া অঞ্চলত সান্ধ্য জাৰি কৰিছে প্ৰশাসনে ঘটনাৰ পিছতে মণিপুৰত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা একাংশ উন্মত্ত জনতাই ৰাজপথলৈ ওলাই আহি সাব্যস্ত কৰিছিল প্ৰতিবাদ হিংসাত্মক ঘটনা ৰোধৰ বাবে সষ্টম হৈ পৰিছে নিৰাপত্তা বাহিনী আজি পুনৰ অসম আৰক্ষী বি এম আই পৰীক্ষা গুৱাহাটী শিলচৰ আৰু যোৰহাটত 1884গৰাকী আৰক্ষী বিষয়া কনিষ্টবলৰ হ'ব শাৰীৰিক পৰীক্ষা অগ্ৰস্থত হোৱা বি এম আই পৰীক্ষাত সফল হ'ব নোৱাৰাক দিছিল তিনিমাহ সময় সফল হ'ব নোৱাৰিলে স্বেচ্ছামূলক অৱসৰ দিয়া সম্ভৱ জাপানৰ প্ৰলয়ংকাৰী ভূমিকম্পত বিস্তৰ ক্ষতি সাধন এটা দুটা নহয় 155টা জোকাৰণী অনুভূত ভূমিকম্পত 6জন লোকৰ মৃত্যু কেইবাটাও অট্টালিকাত ক্ষতি সাধন ভূমিকম্পৰ ফলত নাই বৃহৎ জুনামীৰ আশংকা এটা দুটা নহয় 155টাক ভূমিকম্পই জোকাৰি গ'ল জাপানক সোমবাৰে ক্ৰমাগতভাৱে 155টাক ভূমিকম্পই জোকাৰিলে জাপানক 155টা ভূমিকম্পৰ জোকাৰণীৰ ভিতৰত 6টা আছিল প্ৰবল প্ৰলয়ংকাৰী ভূমিকম্পৰ ফলত কেইবাটাও ঘৰ ক্ষতি সাধন জাপানৰ ভূমিকম্পটিৰ পৰ্যন্ত 6জন লোকৰ মৃত্যুৰ বাতৰি পোৱা গৈছে জাপানৰ প্ৰধানমন্ত্ৰী ফুমিঅ' কিচিদাই জনোৱা মতে বিস্তৰ ক্ষতি সাধন হৈছে যুদ্ধকালীন তৎপৰতাত উদ্ধাৰ আৰু সাহায্য অভিযান চলাইছে জাপান চৰকাৰে মাছ ধৰা বন্দৰত ডুব যোৱা নাও আৰু ৱাজিমাত হোৱা বৃহৎ অগ্নিকাণ্ডৰ ফলত হোৱা ধ্বংসলীলা ভূমিকম্পৰ পিছতে ৱাজিমাতে বৃহৎ অগ্নিকাণ্ডত শাৰী শাৰীকৈ ঘৰ জুই জাহ গৈছে বিধ্বংসী জুইৰ ফলত 33,000ৰো অধিক পৰিয়ালৰ বিদ্যুৎ সংযোগী আহত হৈছে চুনামি আশংকা কৰি সাগৰ বৃহৎ চুনামি এলাৰ্ট বাতিল জাপানৰ বতৰ বিজ্ঞান সংস্থাৰ কৈছে সৰু সৰু চুনামিয়ে এতিয়াও জাপানৰ পশ্চিম উপকূলত খুন্দা মাৰি আছে ৱাজিমা বিমানবন্দৰৰ 4-5 ফুট উচ্চ চুনামিত হৈ খুন্দা মাৰে গেংষ্টাৰ গোলদীপ ৰাও সন্ত্ৰাসবাদী ঘোষণা সত্যিন্দৰজিৎ সিং ওৰফে গোলদীপ ৰাও সন্ত্ৰাসবাদী ঘোষণা কেন্দ্ৰ চৰকাৰৰ সন্ত্ৰাসবাদ বিৰোধী আইন ইউ এ পি এৰ অধীনত সন্ত্ৰাসবাদী ঘোষণা কেন্দ্ৰ চৰকাৰৰ নিষিদ্ধ সন্ত্ৰাসবাদী সংগঠনেৰে জড়িত গোলদীপ ৰাও ওৰফে সত্যিন্দৰজিৎ সিং অব্যাহত আছে পি এছ চি কেলেংকাৰী তদন্ত আজি পুনৰ এছ আই টিত হাজিৰ হ'ল দুই বিষয়া এছ আই টিত হাজিৰ হ'ল এ পি এছ নন্দী নিকাকতি আনহাতে ব্যক্তিগত কাৰণত এছ আই টিত হাজিৰ নহ'ল এ আৰ চি এছ চক্ৰধৰ ডেকা আজি এছ আই টিত হাজিৰ হোৱাৰ নিৰ্দেশ দিছিল দুয়োগৰাকী বিষয়াকে
APSC কেলেংকারী সন্দৰ্ভত CID কাৰ্যালয়ত হাজিৰ APS নন্দিনী কাকতি APSC চাকৰি জালিয়াতিক লৈ SIT জেৰা সন্মুখীন APS নন্দিনী কাকতি আজি SIT হাজিৰ হোৱা নিৰ্দেশ দিছে দুয়োজন বিষয়াক জালিয়াতিৰে চাকৰি লোৱাৰ তথ্য পোহৰ লৈ আহিছে আনহাতে আজি APSC প্ৰাক্তন মুখ্য পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবু সিঙৰ জামিন আবেদনৰ শুনানি আছিল আৰু তেওঁ জামিন লাভ কৰিছে বিশেষ আদালতে ইতিমধ্যে জামিন দিছে নন্দবাবু সিঙক আইপিএছচি কেলেংকাৰীৰ মূল অভিযুক্ত হৈছে নন্দবাবু সিঙ সিটি হাসপাতালত নিশাও কলমে অস্ত্রোপচার সম্পন্ন জনপ্রিয় অভিনেতা দীপজ্যোতিকে আওতান নিশা বিশেষজ্ঞ চিকিৎসকে সম্পন্ন করে অস্ত্রোপচার দুটাকৈ স্ট্যান্ড লগাইছে দীপজ্যোতি অস্ত্রোপচারের পিছত আইসিউতে 48 ঘণ্টা চিকিৎসকৰ নিৰীক্ষণত থাকিব হৃদৰোগত আক্ৰান্ত হৈ সোমবাৰ বিয়লি অসুস্থ অনুভৱ কৰাত হেল চিটি হাস্পাতালত ভৰ্তি কৰা হৈছিল দীপজ্যোতি ওৰফে মোহন মধুমেহ ৰোগতো আক্ৰান্ত দীপজ্যোতি বৰ্তমান সংকটমুক্ত যদিও 48 ঘণ্টা আইসিউ চিকিৎসকৰ নিৰীক্ষণত থাকিব দীপজ্যোতি চৰকাৰী মাদ্ৰাছা বন্ধৰ পিছত এবাৰ টাৰ্গেট ব্যক্তিগত মাদ্ৰাছা অসমত বন্ধ হ'ব প্ৰায় 1000 ব্যক্তিগত মাদ্ৰাছা নামমাত্ৰ চলাই থকাৰ বুনিয়াদী শিক্ষা দিব নোৱাৰা মাদ্ৰাছাসমূহ বন্ধ হ'ব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী অসমত বন্ধ হ'ব 1000 ব্যক্তিগত খণ্ডৰ মাদ্ৰাছা এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে বৰ্তমান অসমত চলি আছে প্ৰায় 3000খন ব্যক্তিগত মাদ্ৰাছা 1000 ব্যক্তিগত মাদ্ৰাছা বন্ধ হ'লে 3000ৰ পৰা 2000লৈ হ্ৰাস হ'ব ব্যক্তিগত খণ্ডৰ মাদ্ৰাছা নৱবৰ্ষৰ প্ৰথম দিনাই গুৱাহাটীত অভিলাষী আঁচনি শুভাৰম্ভ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ দীঘলীপুখুৰী পাৰত গুৱাহাটীৰ দীৰ্ঘতম উৰণ ক্ষেত্ৰ আধাৰশিলা স্থাপন মুখ্যমন্ত্ৰী দীঘলীপুখুৰীৰ পৰা নুনমাটিৰ এফ চি আইৰ নিৰ্মাণ হ'ব চাৰিলেনযুক্ত উৰণ ক্ষেত্ৰ উৰণ ক্ষেত্ৰখনৰ দৈৰ্ঘ্য 5 কিলোমিটাৰ মুঠ 852.68 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'ব উৰণ সেতুখন দীঘলীপুখুৰী নুনমাটি উৰণ সেতুৰ ন্যূনতম উচ্চতা হ'ব 5.70 মিটাৰ এই উৰণ সেতুখন নিৰ্মাণৰ ফলত যানজট হ্ৰাস পাব গুৱাহাটী মঙলবাৰে পুনৰ অসম আৰক্ষী বি এম আই পৰীক্ষা গুৱাহাটী শিলচৰ আৰু যোৰহাটত 1884গৰাকী আৰক্ষী বিষয়া কনিষ্টেবলৰ হ'ব শাৰীৰিক পৰীক্ষা আগষ্টত হোৱা বি এম আই পৰীক্ষাত সফল হ'ব নোৱাৰাক দিছে তেওঁলোকক 3 মাহৰ সময় 2023ৰ আগষ্টত অনুষ্ঠিত হৈছিল বি এম আই প্ৰথম পৰীক্ষাত সফল হ'ব নোৱাৰা 1884গৰাকী আৰক্ষী বিষয়া কনিষ্টেবলক 3 মাহৰ সময় দিয়া হৈছিল গোৱালপাৰাত হাতীগাঁৱত নিশা 30-35 জনীয়া বনৰীয়া হাতীৰ এটা বৃহৎ জাকে তাণ্ডৱ চলাই গাঁওখনৰ 4টা বাসগৃহ ভাঙি ধ্বংসস্তূপত পৰিণত কৰে নিশা হাতীৰ আক্ৰমণৰ পৰা কথমতে ৰক্ষা পৰে চন্দন চক্ৰৱৰ্তী নামৰ লোকজনৰ পৰিয়াল নৱবৰ্ষ বনভোজৰ বিধায়ক প্ৰশান্ত ফুকনৰ নৃত্য চাবুৱাত নৈৰ কাষত বিধায়ক প্ৰশান্ত ফুকনে মাটি ভৰাই চিৰা খাপি গীতত হেঁপা পলুৱাই নাছিল আৰু বনভোজস্থলী দেখিবলৈ পোৱা গ'ল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল গেংষ্টাৰ গোল্ডিপাৰা সন্ত্ৰাসবাদী ঘোষণা সচিন্দৰজিৎ সিং ওৰফে গোল্ডিপাৰাৰ সন্ত্ৰাসবাদী ঘোষণা কৰিছে কেন্দ্ৰীয় চৰকাৰে সন্ত্ৰাসবাদ বিৰোধী আইন ইউ এ পি এ অধীনত সন্ত্ৰাসবাদী ঘোষণা কৰিছে কেন্দ্ৰীয় চৰকাৰে নাগপুৰত নিশা পেট্ৰল পাম্পত ভয়ংকৰ ভিৰ নৱবৰ্ষৰ প্ৰথম দিনাই মাছ দেখাৰ পূৰ্বে টেংকি ফুল কৰি নিবলৈ পেট্ৰল ডিপত ভিৰ কৰিছিল কেন্দ্ৰীয় চৰকাৰৰ নতুন যান বাহন আইনক লৈ মহাৰাষ্ট্ৰ ট্ৰাক চালকৰ প্ৰতিবাদৰ ফলতে এনেদৰে পেট্ৰল পাম্পত ভিৰ হয় কলকাতাৰ বিধাননগৰত এগৰাকী অসমৰ যুৱতীৰ মৃতদেহ উদ্ধাৰ হোৱাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে দুধনৈ কৃষ্ণা অঞ্চলৰ নয়াপাৰা ৰাভাপাৰাত শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে কৃষ্ণা নয়াপাৰা ৰাভাপাৰাৰ সুনীতা ৰাভা নামৰ যুৱতীগৰাকীৰ কৰ্মসূত্ৰে বিগত 5-6 বছৰ ধৰি কলকাতাৰ বিধাননগৰত আছিল দাউদ ইব্ৰাহিমৰ মৃত্যু উৰাবাতৰিয়ে বিশ্বত আলোড়নৰ সৃষ্টি কৰাৰ পিছত এবাৰ মাছুদ আজহাৰৰ মৃত্যুৰ বাতৰি পোৱা গৈছে পাকিস্তানত এক বিস্ফোৰণত সন্ত্ৰাসবাদী মাছুদ আজহাৰৰ মৃত্যুৰ বাতৰিয়ে হাহাকাৰ সৃষ্টি কৰিছে কান্দাহাৰৰ হাইজেকৰ মাষ্টাৰ মাইণ্ড মাছুদ আজহাৰৰ মৃত্যুৰ বাতৰিয়ে ভাৰততো আলোড়নৰ সৃষ্টি কৰিছে ছ'চিয়েল মিডিয়া এক্সত আননোন মেন এটা হেণ্ডেলত মাছুদ আজহাৰৰ মৃত্যু হোৱা বুলি দাবী কৰা হৈছে নতুন বছৰৰ প্ৰথম দিনাই পোৱা প্ৰায় 5 বজাত এটা বিস্ফোৰণত মাছুদ আজহাৰ নিহত হোৱা বুলি দাবী কৰা হৈছে পাকিস্তানৰ ধবলপুৰত এটা মছজিদত হোৱা বিস্ফোৰণত মাছুদ আজহাৰৰ মৃত্যু হোৱা বুলি দাবী কৰা হৈছে এক্স একাউণ্টত বিস্ফোৰণৰ এটা ভিডিঅ' শ্বেয়াৰ কৰা হৈছে কিন্তু এই পৰ্যন্ত মাছুদ আজহাৰৰ মৃত্যুৰ বাতৰি পাকিস্তানে বা অন্য কোনো সংগঠন বা ঘনিষ্ঠ লোকে নিশ্চিত নাই কৰা 1999 চনৰ চাফ উদ্ধকৰ কান্দাহাৰ বিমান অপহৰণৰ মাষ্টাৰ মাইণ্ড আছিল মাছুদ এয়াৰ ইণ্ডিয়াৰ এখন বিমান হাইজেক কৰি আফগানিস্তানৰ কান্দাহাৰত অৱতৰণ কৰোৱাইছিল মাছুদ আজহাৰ সংগঠনে জম্মু কাশ্মীৰ জেহাদী আৰু সন্ত্ৰাসবাদী কাৰ্যকলাপ চলোৱা কুখ্যাত সন্ত্ৰাসবাদী হৈছে মাছুদ আজহাৰ শেহতীয়াকৈ কুখ্যাত ডন দাউদ ইব্ৰাহিমৰ মৃত্যুৰ বাতৰিও তুলপাৰ লগাইছিল বিশ্বত বিশেষকৈ ভাৰতত দাউদৰ মৃত্যুৰ বাতৰিয়ে চঞ্চলৰ সৃষ্টি কৰিছিল মাফিয়া জগতৰ সম্ৰাট দাউদ ইব্ৰাহিম হৈছে ভাৰতত মষ্ট ৱাণ্টেড অপৰাধীৰ ভিতৰত অন্যতম শেহতীয়াকৈ পাকিস্তানত ইজনৰ পিছত সিজন সন্ত্ৰাসবাদী নেতাৰ মৃত্যুৰ বাতৰি আহি আছে এজন এজনকৈ সন্ত্ৰাসবাদীৰ মৃত্যুৰ বাতৰিয়ে চাঞ্চল্যৰো সৃষ্টি কৰিছে পাকিস্তানে আন দেশত কেইবাজনো সন্ত্ৰাসবাদীৰ মৃত্যু হৈছে লস্কৰ ই তৈবা হিজবুল মুজাহিদিন জেইচ ই মহম্মদ খালিস্তানী সন্ত্ৰাসবাদী নিহত হৈছে অজ্ঞাত লোকৰ হাতত ইয়াৰ ভিতৰত অন্যতম হৈছে কানাডাৰ খালিস্তানী নেতা হৰদীপ সিং নিৰ্যাতিত হয় কানাডাৰ লস্কৰ ই তৈবাৰ মুৰব্বী হাফিজ চৈদৰ সহযোগী আব্দুল ছালাম ফুটাৱাৰী নিহত মাছুদ আজহাৰৰ অন্যতম সহযোগী জেইচ ই মহম্মদৰ নেতা শ্বাহিদ লতিফ আৰু তেওঁৰ ভাতৃ হাৰিছ হাছিমো আছে তালিকাত
এই পর্যন্ত কেরালা 41, গুজরাট 36 জন, কর্ণাটক 36 জন আক্রান্ত হয়েছে। বিভাগৰ লোক নিৰ্মাণ বিভাগৰ অধীনত থকা এখন পৰিত্যক্ত লোহাৰ দলঙৰ সামগ্ৰী চুৰি। লোহা কাটি দুষ্ট চক্ৰ চুৰি কৰাৰ প্ৰচেষ্টা চলালে স্থানীয় আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ নকৰাত ৰহস্য সৃষ্টি। 27 ডিচেম্বৰত শিৱসাগৰ মিতং নদীৰ ওপৰত থকা এখন লোহাৰ দলঙৰ লোহাৰ চিৰি পাইপসহ কেইবা কুইণ্টল লোহা কাটিছিল চোৰে। লোহাসমূহ এখন ট্ৰাকত লোড কৰি থাকোঁতে স্থানীয় ৰাইজে জব্দ কৰিছিল গাড়ীখন। উত্তৰ পূব স্বাস্থ্য জগতৰ বাবে সুখবৰ, উত্তৰ পূবত প্ৰথমটো যকৃত সংৰোপণ সফলতাৰে সম্পন্ন হৈ যায় গুৱাহাটী স্বাগত হাস্পতালত। 36 জন চিকিৎসক চিকিৎসা কৰ্মে মিলি সফলতাৰে সম্পন্ন কৰে এজন ব্যক্তি। ৰাজ্যৰ ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত গৈ কম মূল্যত সংৰোপণ কৰা হৈছে যকৃত। বিশিষ্ট চিকিৎসক সুভাষ খানৰ প্ৰচেষ্টাত প্ৰথমটো যকৃত সংৰোপণ মণিপুৰৰ 38 বছৰীয়া এজন ৰোগীয়ে ভাতৃয়ে দান কৰা লিভাৰৰ অংশ কাটি সফলতাৰে কৰিলে সংৰোপণ। জোনাই বক্ষিণ্টপুৰত স্বেচ্ছাসেৱী অনুষ্ঠান বিনা সন্দিকৈ ৱেলফেয়াৰ ট্ৰাষ্টৰ প্ৰশংসনীয় পদক্ষেপ। ত্ৰিছগৰাকী প্ৰতিবন্ধী ছাত্ৰ ছাত্ৰীক বস্ত্ৰ প্ৰদান কৰে সংস্থাটোৱে। অভাৱগ্ৰস্ত ছাত্ৰ ছাত্ৰী তথা ৰাইজক চুৱেটাৰ, কিতাপ, কাগজ, কলম আদি প্ৰদান কৰা হয়। শোণিতপুৰ জিলাৰ বৰচলাত ওৰাং ৰাষ্ট্ৰীয় বিদ্যালয়ৰ কাষত চৰণীয়া পথাৰত বনভোজকাৰী দল। বিভিন্ন স্থানৰ পৰা অহা বনভোজকাৰী দলে লগে ভাগে খালে সাজ। বনভোজস্থলীত একাংশই অবৈধ প্ৰক্ৰিয়াৰে 200 টকাকৈ সংগ্ৰহ ৰখিছে। নৱবৰ্ষৰ আৰম্ভণিত গোসাইগাঁৱত এটা হত্যাকাণ্ডৰ ঘটনা। গোসাইগাঁও 2 নম্বৰ হুদুমখাটা গাঁৱত সংঘটিত হৈছে হত্যাকাণ্ডটো। খোকন চৰকাৰ নামৰ এজন লোকক চোকা অস্ত্ৰৰে আক্ৰমণ। দোকানৰ পৰা ঘৰলৈ অহাৰ সময়তে কোনো লোকে হত্যা কৰে খোকনক। নৱবৰ্ষৰ প্ৰথম দিনাই গোলাঘাটৰ 2টা স্থানত সংঘটিত হ'ল চাঞ্চল্যকৰ ঘটনা। কাকডোঙা চাবুক ধৰাত ফুৰাৰ বাবে পিতৃয়ে পুত্ৰক হত্যাৰ চেষ্টা। আনফালে নতুন বছৰ পাৰ্টি কৰিবলৈ গৈ চকীটিঙত কনিষ্ঠ ভাতৃয়ে ডাইৰে আক্ৰমণ কৰিলে জ্যেষ্ঠ ভাতৃক। নৱবৰ্ষৰ পহিলা দিনটোতো ৰহাৰ গছপাৰাত সংঘটিত হয় এক ভয়াৱহ পথ দুৰ্ঘটনা। আমচৰ পৰা ভক্সং অভিমুখী এখন বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে। 8 জন লোক আহত হোৱাৰ লগতে 2জনৰ অৱস্থা সংকটজনক। 88 বছৰ পূৰ্বে বিশিষ্ট সাহিত্যিক তথা সাংবাদিক উমেশ চেতিয়াই বৰ্ষীয়ান সাহিত্যিকগৰাকীৰ জন্মদিনৰ উল্লেখ জনালে শুভাকাংক্ষীসকলে। চেতিয়াৰ ইতিমধ্যে প্ৰায় 80 শতাধিক গ্ৰন্থ অসমৰ পাঠকৰ মাজলৈ আগবঢ়াইছে। নতুন বছৰৰ আনন্দ উল্লাসৰ মাজতে ৰঙীয়া দুৰ্ঘটনা। ৰঙীয়া শৰীপৰ তুলসীবাৰী কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠানত অগ্নিকাণ্ড। এখনৰ পিছত আন এখন ব্যৱসায়িক প্ৰতিষ্ঠানত জুইসূত্ৰপাত। ডাও ডাওকৈ জ্বলি উঠিল 4খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান। কাবাডী খেল প্ৰতিযোগিতাক লৈ দুভাগত বিভক্ত জাগিৰোডৰ এখন ঘৰাইজ। জাগিৰোডৰ ঘুনুচা গাঁৱৰ একাংশই খেল অনুষ্ঠিত কৰিবলৈ প্ৰস্তুতি চলাইছে যদিও আন একাংশই বিৰোধ কৰে। কংগ্ৰেছৰ অৱস্থা বৰ ভাল নহয়। কংগ্ৰেছৰ পৰা মই নিজে আঁতৰি যোৱা নাই, মোক আঁতৰোৱা হৈছে। এই গুৰুতৰ অভিযোগ আনিছে পৃথ্বী মাঝি। নিশা সোণাপুৰত আৰক্ষী অভিযান। সোণাপুৰ আৰক্ষী অভিযানত জব্দ হৈছে বৃহৎ পৰিমাণৰ বিলাতী সুৰা। সোণাপুৰৰ শিয়ালখাইটিৰ এটা গুদামত স্থানীয় ৰাইজৰ সহযোগত অভিযান চলাই বিলাতী সুৰাখিনি জব্দ কৰা হয়। মঙলদৈ গভীয়া পাৰ্গত নিশা চুৰিকাণ্ড। তিলক ডেকা নামৰ অবসৰী শিক্ষক দুজনৰ ঘৰৰ পৰা লুটি নিলে প্ৰায় 70,000 টকাৰ লগতে সোণৰ গহনা। 40 বছৰে বাতৰি কাকত বিলোৱা এজন ব্যক্তি চাইকেলৰ কেৰিয়াৰত খবৰ কঢ়িয়াই ৰাতিপুৱাই ঘৰে ঘৰে পেলাই গৈছে বাতৰি কাকত। বীৰেণ কলিতা নামৰ বাক্সাৰ এইগৰাকী ব্যক্তিয়ে আজিও নিজৰ কৰ্ম কৰি গৈছে। নৱবৰ্ষৰ প্ৰথম দিনটোৰ পৰা উখল মাখল ডিগবৈ, ডিব্ৰু নৈ পাৰত আজি ৰাতি তামুলী পৰ্যটনস্থলী। পূজাই বনৰীয়া হাতীৰ সুৰত থপৰীয়া হাতী খেদাৰ চেষ্টা। এখন মালবাহী বাহনক আগুৰি ধৰি এটা হাতীয়ে চলালে সন্ত্ৰাস। অসম অৰুণাচল সীমান্তৱৰ্তী চিজুচাৰ বৰডিকৰা নদীৰ পাৰত বনভোজৰ দল। নৱবৰ্ষত অসমৰ বিভিন্ন প্ৰান্তৰ বনভোজ দলে উপস্থিত হৈ তাত এসাজ তৃপ্তি দেখাইছে। বনভোজৰ আনন্দৰ মাজতে কৰিমগঞ্জত অঘটন। বনভোজ খাবলৈ যোৱা এখন বাহন দুৰ্ঘটনাগ্ৰস্ত হয় আৰু কৰিমগঞ্জৰ চিঙুৰা ফুলতলীয়াৰে কাল বাহনখন দুৰ্ঘটনাত পতিত হয়। মানকাছৰ জোৱাৰীৰ বিৰুদ্ধে খাৰুৱা বান্ধা আৰক্ষী অভিযান। নিশা আৰক্ষী অভিযানত গ্ৰেপ্তাৰ হৈছে 7টাকৈ জোৱাৰী। কেন্দ্ৰীয় চৰকাৰৰ নতুন পৰিবহণ আইনৰ বিৰুদ্ধে প্ৰতিবাদ বাক্সাত। গাড়ী চালকসকলৰ বিৰুদ্ধে অনা কঠোৰ আইনৰ বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰে ট্ৰাক ড্ৰাইভাৰ্ছ পন্থাই।
শিবসাগর জেলা সেশন ন্যায়াধীশ আদালত হাজির পল্লব জ্যোতি গগৈ ন ডিসেম্বর জয়সাগর বিস্ফোরণ জড়িত থাকার অভিযোগ পল্লবর বিরুদ্ধে আছিল আর তাকে এনকাউন্টার করা হয়েছে ছয়গাঁও উদ্যোগী কেন্দ্র ছাতাবাড়ীর মৃতদেহ উদ্ধার সোনা ভেটত নামের কোম্পানিটির গাড়ি পার্কিং করে থাকা অবস্থায় উদ্ধার হয়েছে তার মৃতদেহ সরকার নতুন পরিবহন আইনের বিরুদ্ধে রাজ্যজুড়ি প্রতিবাদ মঙ্গলবার জাগিরোড জাগিরোড আঞ্চলিক ট্রাক চালক সংখ্যায় প্রতিবাদ সাব্যস্ত করে বোকাখাটর কৈলাশহাটত খেল মারি হত্যা করা হল একটা পহু কাজিরঙা রাষ্ট্রীয় উদ্যানের খাদ্য সন্ধান তোলা আহিছিল পহু জাগিরোডর জাগিরোড গাঁও ওলাইছে আজব চোর হোটেলের বেয়ের ভাঙি চোরে খালে গাখীর ভাত আর মিঠাই সোমবারে নিশা চুরি করলে মোট ছখন পরিমাণ ত্রিপুরা ধর্মনগর উত্তর দেওসরাত একটা মৃতদেহ উদ্ধার করে চাঞ্চল্য ধর্মনগর দেওসরার দুই নং ওয়ার্ডত উদ্ধার হয়েছিল অপু দাস নামের এজন লোকের মৃতদেহ ৰাহৰ ঐতিহাসিক জোঙাল বলহুগড়ত ব্যাপক প্ৰচলি চলিছে জোঙাল বলহু দিৱস তিৱা সাহিত্য পৰিষদৰ পৃষ্ঠপোষকতাত আৰু তিৱা জাতীয় সংগঠনৰ উদ্যোগত 2022 চনৰ 3 জানুৱাৰীত পতা হয় এই জোঙাল বলহু উৎসৱ পৰিকল্পনা যুগি কৰাতে থমকি ৰ'ল নেকি উত্তৰ গুৱাহাটীৰ কৃত্ৰিম বানৰ সমস্যা দুটহাৰত নগৰখনৰ জলাশয় পুতি নিৰ্মাণ কাৰ্য চলাত পুনৰ কৃত্ৰিম বানৰ আশংকা কৰিছে ৰাইজে বাক্সা জিলাৰ খাৰাধৰাত বাথৌ মহাসভাৰ লাইভ ফুটাজ স্থাপন কৰে মঙলবাৰে বিশ্বস্ত ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত উন্মোচন কৰা হয় অসমীয়া বিজেপি বাৰ্তা 10 জানুৱাৰীত অসমলৈ আহিব বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জেপি নাড্ডা জেপি নাড্ডাই অংশগ্ৰহণ কৰিব বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকত ত্ৰিপুৰা ধৰ্মনগৰত সংঘটিত যে ভয়ংকৰ ঘটনা নিজৰ ভাই বোৱাৰীকক ধৰ্ষণ কৰিবলৈ গৈ বিফল হোৱাৰ পিছত কেৰাচিন ঢালি জ্বলাই দিয়া জেঠেৰিয়েকক নিজৰ সমষ্টি প্ৰদান বৰুৱা ভুৱন পেগু মোৰ্দাবাদ ধৰণীৰ উত্তাল হৈ চিচিপুৰ গাঁও নৱগঠিত চিচিপুৰ গাঁও সমষ্টিৰ উপজিলা কাৰ্যালয় চিলাপথাৰলৈ স্থানান্তৰ কৰিবলৈ ষড়যন্ত্ৰৰ অভিযোগ আগন্তুক লোকসভা নির্বাচনে বিজেপি 14খন আসন 12খনতে জয়লাভ করব এই মন্তব্য করেছে কেন্দ্রীয় রাজ্যিক মন্ত্রী রামেশ্বর তেলিয়ে বনরে হাতির মৃত্যুস্থলীত রাইজে পাতিলে গণেশ পূজা 2016 চনের 2 জানুৱাৰীত রেলর খুঁটা মৃত্যু হয়েছে 5টাকো বনরে হাতির সাংসদ প্রদান বরুয়া বিধায়ক ভুবন পেগু ষড়যন্ত্রের বিরুদ্ধে রাইজে প্রতিবাদ সিসিপুর গাঁত উপজেলা হিসাবে ঘোষণা করার পিছত শিলাপথার স্থাপন করবে সিদ্ধান্ত 2 ঘণ্টা মণিপুর সংঘাতে পুনের ভয়ঙ্কর রূপ ধারণ করার সম্ভাবনায় দেখা দিয়েছে মঙ্গলবারে পুনের মণিপুরত সৃষ্টি হওয়া সংঘাতের আহতর জওয়ানের খবর ললে মুখ্যমন্ত্রী এন বীরেন সিং মণিপুর রিমস হাসপাতালত চিকিৎসাধীন হয়ে আছে আহত আরক্ষী জওয়ান সকল কেবাজনো আহত জওয়ানক জরুরি চিকিৎসার বাবে বিমানের ইম্ফললে নিয়া হয়েছে নববর্ষের দিনে ত্রিপুরা ধর্মনগরত রুজু হল একটা NDPPS গোচর সোমবার নিশা ত্রিপুরা ধর্মনগরত এখন বলেরো বাহনের পর জব্দ হল বৃহৎ পরিমাণের 13 কেজি গাঁজা বুধবারের পর রাজ্যের 35খন জেলাত অনুষ্ঠিত হব গুণোৎসব 3টা পর্যায়ত অনুষ্ঠিত হব গুণোৎসব গুৱাহাটীৰ ৰেল ষ্টেচনত সোণৰ বিস্কুট জব্দ ৰাজধানী এক্সপ্ৰেছৰ পৰা জব্দ হৈছে 1 কেজি 304 গ্ৰাম সোণ কাহিলিপাৰাৰ অসম আৰক্ষী চতুৰ্থ বেটেলিয়ন ছাউনীত 6 জানুৱাৰীলৈ হ'ব দ্বিতীয় পৰ্যায়ৰ BMI টেষ্ট এইবাৰ সফল হ'ব নোৱাৰিলে স্বেচ্ছামূলক অৱসৰ দিয়াৰ সম্ভাৱনা আছে BMI টেষ্টত পৰেশ বৰুৱা এতিয়া ওলাই আহিব নোৱাৰে আলফা স্বাধীনৰে আলোচনা সন্দৰ্ভত মুখ্যমন্ত্ৰী তাৎপৰ্যপূৰ্ণ মন্তব্য 20 দিনৰ পিছত অৰ্থাৎ 22 জানুৱাৰীত অযোধ্যাত মুকলি হ'ব বহু প্ৰত্যাশিত ৰাম মন্দিৰ টুইটযোগে ৰামৰ মূৰ্তি স্থাপন কৰা সন্দৰ্ভত জনালে কেন্দ্ৰীয় মন্ত্ৰী প্ৰহ্লাদ যোশী নয়গাঁৱৰ নাকাটি পাহাৰত DFৰ নেতৃত্বত যোৱা বনৰক্ষী দলৰ আক্ৰমণত আহত হৈছে এজন যুৱক পাহাৰত ভৰি ভাগি বৰপেটা মেডিকেল কলেজত হাস্পাতালত ভৰ্তি হৈ আছে যুৱকজন নাককাটি পাহাৰৰ মধ্যস্থলত থকা এটা চাংঘৰ পৰিচালনা কৰা উপেনাথক প্ৰহাৰ কৰে কোনো কথাৰ অৱতাৰণা নকৰাকৈ প্ৰহাৰ কৰে যুৱকজনক আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছোঁ নমস্কাৰ।